ফটোয়ে কথা কয়, ফটোয়ে ধরে রাখে সময়, ইতিহাস ফটোয়ে সৃষ্টি করে, ইতিহাস সৃষ্টি হয় ফটোর বাবে। আজি 19 আগস্ট বিশ্ব ফটোগ্রাফি দিবস। 1839 চনৰ পৰাই আজিৰ দিনটোক বিশ্ব আলোকচিত্ৰ দিৱস হিচাপে পালন কৰি অহা হৈছে সমগ্ৰ বিশ্বতে। ফটোগ্ৰাফীৰ মাজেৰে স্মৰণীয় কৰি ৰাখিব পাৰি প্ৰতিটো মুহূৰ্ত। ফটোগ্ৰাফী এতিয়া কেৱল এক হবি নহয়, ফটোগ্ৰাফী ইতিমধ্যে এক কেৰিয়াৰ হৈ গৈছে। যিদৰে এটা কবিতাত কবিগৰাকীৰ ভংগিমা প্ৰকাশ পায়, ঠিক সেইদৰে একোখন ফটোত ফটোগ্ৰাফাৰজনৰ আৱেগ অনুভূতি বা ভংগিমা প্ৰকাশ হয়। যুদ্ধ অথবা দুৰ্ভিক্ষত ফটোয়ে দিয়ে নীতি অনীতিৰ একক ধাৰণা। বিভিন্ন ধৰণৰ ফটোগ্ৰাফী আছে, তাৰ ভিতৰত ৱাইল্ড লাইফ ফটোগ্ৰাফী অন্যতম। বিশ্ব ফটোগ্ৰাফী দিৱসৰ দিনা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ নয়নাভিৰাম দৃশ্যৰাজিৰ কথা ক'বই লাগিব। প্ৰতি বছৰে ফটোগ্ৰাফীৰ বাবে কাজিৰঙালৈ আহে দেশ বিদেশৰ বহু প্ৰতিষ্ঠিত ফটোগ্ৰাফাৰ। তেওঁলোকক অনুকৰণ কৰি কাজিৰঙাৰ একাংশ যুৱকেও আৰম্ভ কৰিছে ৱাইল্ড লাইফ ফটোগ্ৰাফী। কাজিৰঙাৰ বহু বিৰল দৃশ্য কেমেৰাত বন্দী কৰি প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে কাজিৰঙাৰ টুৰিষ্ট গাইড বিশ্বজিৎ ছেত্ৰী আৰু কাকু শইকীয়াই। এগৰাকী সফল ফটোগ্ৰাফাৰ হ'বলৈ যথেষ্ট ধৈৰ্যৰ প্ৰয়োজন হয়। গতিকে ধৈৰ্য আৰু সৃষ্টিশীলতা যদি আপোনাৰ আছে, ফটো যদি আপুনি ভাল পায়, তেন্তে খুব সোনকালে এগৰাকী ভাল ফটোগ্ৰাফাৰ আপুনিও হ'ব পাৰিব। সকলোকে বিশ্ব ফটোগ্ৰাফিক দিৱসৰ শুভেচ্ছা জনালোঁ। আৰু কাজিৰঙাটো ফটো তোলোঁ আমি, ময়ো বিশেষকৈ ফটো তোলোঁ। ফটো তুলি তেনেকৈ ক'ৰবাত ক'ৰবাত দিবলৈ সক্ষম হৈছোঁ আৰু সেইটো কৰি ভাল লাগে, আৰু কৰি আছোঁ আৰু কৰি যাম বুলি ভাবিছোঁ। হয়, এখন ফটো ল'বৰ কাৰণে এনিমেলছৰ মুভমেণ্টৰ ওপৰত ডিপেণ্ড কৰি বা এটা লেণ্ডস্কেপ ল'ব লাগিব, ৱেডাৰৰ ওপৰত ডিপেণ্ড কৰি পেলাই বহু সময় ধৈৰ্য ধৰি থাকিবলগীয়া হয়, আৰু তাৰ বিনিময়ত এখন ভাল সুন্দৰ ফটো যেতিয়া পাওঁ নিশ্চয় মনত আনন্দ লাগে। নিশ্চয়কৈ প্ৰথমতে সকলো অসমবাসী ৰাইজক মই বিশ্ব ফটোগ্ৰাফী দিৱসৰ শুভেচ্ছা জনালোঁ। আৰু আপুনি ঠিকেই কথা কৈছে, আপোনাক আমি প্ৰায় চক আমি ফটোগ্ৰাফী কৰিবলৈ আমি যেতিয়া আমি বা আমি মই নিজে টুৰিজিম পৰ্যটকৰ লগত জড়িত, আপোনাৰ নিজে জিপচি চলাওঁ আৰু ভিতৰলৈ যাওঁ, আৰু বাহিৰতো এনেকৈ ফটোগ্ৰাফী কৰিবলৈ সময় নাপাওঁ। আমি যি পাওঁ যিটো সময় পাওঁ মানে ভিতৰতে আমি কটাই মেলি নিজে কেমেৰা এটা সৰু কেমেৰা লৈ পেলাই ফটোগ্ৰাফী যেতিয়া কৰিলোঁ আৰম্ভ কৰিছিলোঁ, যথেষ্ট লাভ মানে সহায় পাইছিলোঁ, কেৱল অসমৰ পৰা নহয় দেশী বিদেশী পৰ্যটকৰ পৰা সহায় পাইছোঁ, আৰু ইহঁতি কিছুমান নজনা কথাও মোক বহুত শিকায়ো দিছিলে সেইটো মই। পিউজ দাস, লোকেল 18, কাজিৰঙা।